হয় মই বৰ্তমান উপস্থিত আছো দৰং লোকসভা সমষ্টিৰ অন্তৰ্গত জি কমলপুৰ বিধানসভা আৰু হে কমলপুৰ বিধানসভাৰ সমষ্টিৰ এটা ভোট কেন্দ্ৰ আৰু হেইটো হৈছে তারাপ্ৰিয়া বালিকা প্ৰাথমিক বিদ্যালয় আৰু এই তারাপ্ৰিয়া বালিকা প্ৰাথমিক বিদ্যালয়ৰ বিধায়ক দিগন্ত কলিতাই ইতিমধ্যে ভোটদান কৰি ওলাই আহিছে মোৰ কেমেৰা সহযোগে দেখুৱাইছে কিদৰে বিধায়ক গৰাকী ওলাই আহিছে আৰু এই বিষয়ত দাদা যথেষ্ট কষ্ট নিজৰ যিটো বিবেকক ভোট দিয়া বুলি কয় মই সকলোকে কৈছোঁ যে বিবেক ভোট দিয়ক উন্নয়নৰ সপক্ষে ভোট দিয়ক আহ্বান জনাইছোঁ গণতন্ত্ৰ আশা কৰিছোঁ যে আজি যুৱ প্ৰজন্মই ভোট প্ৰদান কৰক আৰু মই পাৰ্চেণ্টেজৰ কথা এতিয়ালৈ গম পোৱা নাই কিন্তু এটা কথা ঠিক যে এইবাৰ ভোট আমাৰ সকলো ৰাইজে 90তকৈ ওপৰ শতাংশত ভোট দিবৰ কাৰণে আমি অসম হওক তথা কমলপুৰ ৰাইজক আহ্বান জনাইছোঁ আশা কৰিছোঁ ভাল ফলাফল পাম বুলি কষ্ট কৰিছোঁ বহুত দিন সবেই কষ্ট কৰিছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই দেখিছে দিনে নিশাই কষ্ট কৰিছে যেতিয়া আমাৰ কেপ্টেইন ভাল খেলুৱৈ হয় তেতিয়া আমাৰ লগত থকা যিবিলাক প্লেয়াৰ আছে প্লেয়াৰবিলাকেও ভাল খেলিবলৈ চেষ্টা কৰে আৰু আমি আশা কৰিছোঁ যে মুখ্যমন্ত্রী ডাঙরিয়ায় দ্বিতীয় ফেজলৈ যি ধরনের কষ্ট করেছে ভাবিব নয় আপনাদের ভাবিব নয় মুখ্যমন্ত্রী ডাঙরিয়ায় কিমান কষ্ট করেছে আর মুখ্যমন্ত্রী ডাঙরিয়ার কষ্ট দেখি আমি উৎসাহে আর কাম করছো ভূপেন বৰাই কিন্তু আশা করে আছে এটাও যে প্রায় 9-10 আসন পাব ভূপেন বৰালে শুভেচ্ছা থাকিল 9-10 আসন তেখেতে সপোনত পাব শেষ হাঁহি মারব দুখর হাঁহি মই যোনে যি নকওক দৰং ওদালগুৰিত কংগ্ৰেছ দলটো শেষৰ ফালৰ পৰা এক নম্বৰ থাকিব ধুবুৰী কথা মই নাজানো মই যোৱা নাই কিন্তু দৰং ওদালগুৰিত অসমত থকা প্ৰত্যেকটো জনগোষ্ঠীৰ ভোট আমি বিচৰাটো কিবা পাপ নেকি নে সংখ্যালঘুক কংগ্ৰেছে কিবা চিল মোহৰ মাৰি ধৰিছে চাওক নিৰ্বাচনৰ পূৰ্বে নালাগে বুলি কৈছিল নিৰ্বাচনৰ আগৰ কথা এতিয়া তেওঁলোক যেতিয়া সসন্মানে ওলাইছে আমি তেওঁলোকক ৱেলকাম কৰিছোঁ নিৰ্বাচনৰ লগত আজিটো কথা আজি এতিয়া নিৰ্বাচন এতিয়া সকলোকে আমি ভোট বিচাৰিম এতিয়া ডকাইত এটাকতো আমি ভোট নিবিচাৰোঁ কিন্তু তেওঁ যদি ভোট দিয়ে তেওঁকতো আমি বাধা দিব নোৱাৰোঁ সেইকাৰণে আমি কৈছোঁ যে সকলো জনগোষ্ঠী সংখ্যালঘু হওক সংখ্যাগুৰু হওক সকলোৱে এইবাৰ সংখ্যাগুৰুটো আছে সংখ্যালঘুবিলাকেও এইবাৰ বিপুল সঁহাৰি দিছে দৰং ওদালগুৰিততো সংখ্যালঘু ভোটাৰো আছে সেইখিনিক আপোনালোকে আগতে কৈ থৈছে যে ভোট নালাগে কিন্তু এতিয়া ভোট বিচাৰিলে পাব জানো আপোনালোকে আমি এটাই কথা কৈছোঁ ৰাইজে মুক্ত মনে ওলাই আহিছে সকলোকে ভোট দিবলৈ ভাৰতীয় জনতাৰ সপক্ষে আমি আহ্বান জনাইছোঁ মুখ্যমন্ত্ৰীয়ে কৈছে 13 আপুনি কি ক'ব এতিয়া মুখ্যমন্ত্ৰীৰ ওপৰত আমি নোৱাৰোঁ তেওঁ বহুত চিন্তা কৰিয়ে কৈছে আৰু কেইটা আছে থাৰ্ড ফেজটো হ'ব পাঁচখনৰ ভিতৰত কিমান পাব আপোনালোকে ফাইভ আৰু দ্বিতীয় পৰ্যায়ত দ্বিতীয় পৰ্যায়ত 4খন না 5খন 5খনে ভালেই হ'ব আপুনি কওক এতিয়া আপোনালোকে আজি কওক আজি দৰং ওদালগুৰি ভাল লিড হ'ব কথাটো কৈছোঁ নগাঁও লিড হ'ব দেখিছেই কালি আর বাকিবিলাক আর সময় রক আমি তো বিপিএফ আসলে আমারে তো সহযোগী আগে ইমান দিন কাম করে আছে এটা নিজক সাব্যস্ত নিজের ভোটটো নিজের দলটো এক্সিস্টেন্স রাখব কারণে বিপিএফ আহিছে মই নাজানো তেওঁলোকতো আমার লগত এইবার লোকসভা সমষ্টির সাংসদ নির্বাচনত তেখেত আমার লগত নাই কিন্তু বিধানসভাত আমার লগতে আছে বাকিখিনি বুঝি পাইছে রাইজ মই এনেকুৱা কথা নাই আমাক কারো সহায় নালাগে আমি এটাই জানো অসমৰ জনগণৰ ৰাইজৰ আশীর্বাদ হলে আমার কাকো সহায় নালাগে ধুবুরী রাখা কিয় বাদ দি দিছে না বাদ দিয়া নাই থার্ড ফেজত আমি মুখ্যমন্ত্রী যোৱা নাই যে গলে কব আগতে মুখ্যমন্ত্রী 11:30 কৰিছিল 12 হৈ গল এতিয়া 13 হল যেতিয়া যাব তেওঁ কব আর তেওঁ কোৱাতে ফাইনেল